সপোন সপোন ময়ো দেখিছিলোঁ। এটা সময় আছিল সপোন ময়ো দেখিছিলোঁ। কিবা এটা ভাল কৰাৰ সপোন, ভাল মানুহ হোৱাৰ সপোন। মোৰো সপোনে খিলখিলাই হাঁহিছিল, সপোনে খেলিছিল। কেতিয়াবা আকৌ সপোনৰ সতে নিজানত কথাও পাতিছিলোঁ। ডাৱৰৰ আৰে আৰে গৈ আকাশৰ নীলাবোৰত ছবি আঁকিছিলোঁ। পাছত আকৌ আকাশলৈ চাই সপোনৰ ছবিবোৰত ৰং সানিব চেষ্টা কৰিছিলোঁ। সপোন ময়ো দেখিছিলোঁ, কিবা এটা ভাল কৰাৰ সপোন। কিছু সময়ৰ বাবে এনে লাগিছিল সেইবোৰ যেন একোখন বাস্তৱ ছবি। লাহে লাহে সময়বোৰ পাৰ হৈ গ'ল। আজিকালি যেন সপোনবোৰ কিবা এটা সলনি যেন হ'ল। সপোনবিলাক দেখিবলৈ ভয় লগা যেন হ'ল। তাতকৈ ডাঙৰ কথা, আজিকালি সপোনৰ লগত কৃপণতা কৰিব ধৰিলোঁ। এতিয়া দেখোন আকাশত তৰাবিলাকে মোৰ সতে নানাচে, মোৰ সতে কথা নাপাতে। কিবা এটা যেন থৰ লাগি ৰখি থাকে। এতিয়া নীল আকাশত মই ছবি আঁকিব নোৱাৰোঁ। সেই ছবি আঁকিবলৈ মই ৰং বিচাৰিয়ে নাপাওঁ। কিবা এটা শূন্যতা যেন অনুভৱ কৰোঁ। এটা সময় আছিল সপোন মই দেখিছিলোঁ, কিবা এটা ভাল কৰাৰ সপোন। মোৰো সপোনে খেলিছিল, মোৰো সপোনে মোৰ সতে কথা পাতিছিল। এতিয়া মোৰ সপোনবোৰ টুকুৰা টুকুৰে ভাগি সময়ৰ সোঁতত ক'ৰবাত যেন হেৰাই যাব ধৰিছে। এতিয়া মোৰ জীৱন নাওখন প্ৰচণ্ড বতাহে এনেকৈ জোকাৰিছে যেন লুতুৰি পুতুৰি কৰি পেলাইছে। সেয়েহে মোৰ সপোনবোৰো ক'ৰবালৈ পলাই যাব ধৰিছে। এটা সময় আছিল সপোন ময়ো দেখিছিলোঁ, কিবা এটা ভাল কৰাৰ সপোন, কিবা এটা ভাল কৰাৰ সপোন।